And guys, as you mean, problem the whole key. Here gonna have a lag again. So, hey guys, this is Plug and welcome back to my YouTube channel. So, guys, as you guys, I'm Gagan Motors. So, I'm not on collection. I said, so I'm not on the cowl. So, Kiki collection. I said, A to Z, the ham full details. The ham of Nalogok. So, video to Hekoga Sari was Kim Nogarko. So, Bullock, as you video to Aram Hokaru. So, and guys, as you problem the whole money as a keyhole, as a Sunday to soft Hokoman as Sutita. So, Nizema, Damkiniko, the Bolivar, Arumana, good Muk, Kodles, Kunkondam, Kunkongai, Kimandam, Kiman Modelo. So, Hokolokini Moan is a details Lolo, Abnalog, Moekozam, Evelas, Bolero. And guys, for the first time, a bolero con has a hotor sonar, a price to say on a half lakh consasa. A weapon put a top model on her ZX ZLXI, a weapon or kilometer running goes up 52,000. Aro Vitoru Harisu, Vitoru Sau. This type of interior, Aro Pura Dunyaka, Dumeli Rakitam, Sixika, his yard, Gaibu. মানে হেৰ গনে ভাল লাগে ইয়াৰ হিনি আৰু পৰিবেক্টো ভাল লাগে এফলে গুৰুদ্বাৰটো আছে সো এফলে আছে i20 এখন আছে i20 স্পোর্টস একমাত্ৰ লেটেষ্ট মডেলটো নহয় ইয়াৰ আমাৰ আগৰ 2019-20 মানৰ হ'ব এখন সো এখনৰ দাম আছে 550,000 মানে আপোনালোকে মই ডেসক্রিপশনৰ নম্বৰটো দিম নহলে স্ক্রিনৰ নম্বৰটো আহি আছে আপোনালোকে কন্টাক্ট কৰি ধুনিয়াকৈ ডিটেইলছখিনি লৈ ল'ব পাৰিব আৰু এফলে আছে সুইফট ডিজায়াৰ এখন এই সুইফট ডিজায়াৰখন হৈছে 2012 চনৰ আৰু এখনৰ প্ৰাইছ হৈছে 450,000 আৰু যিমানখিনি দাম কছো সব নেগোসিয়েবল হয় দাম দৰ হৈ যাব মানে ফিক্স ৰেট নহয় যে এটো একদম ফিক্স ৰেট বলে এটো দামে দিব লাগিব তেনকা নহয় আপোনালোকে দাম দৰ কৰিব পাৰিব নম্বৰটো আপোনালোকে কন্টাক্ট কৰি ল'ব নহলে আহি পিনি কন্টাক্ট কৰিব এই লোকেচনটো কৈ দিছো যদি আপোনালোকে জহা টাউনৰ ফালৰ পৰা আহে এমএছ চাৰিআলিৰ পৰা মোচাৰে যিটো ৰাস্তা আহিছে সেই ৰাস্তাত আহিলে 500 মিটাৰছ মান আহিলে আপোনালোকে পাই যাব গুৰুদ্বাৰটো দেখিব সেই গুৰুদ্বাৰতে আছে ডিলাৰটো আৰু এফালে আহিছো বেলেনখনৰ বিষয়ে জানিম এখনৰ মডেল হৈছে 2018 চনৰ আৰু এখনৰ প্ৰাইচ হৈছে 6,20,000 আৰু এখন কিলোমিটাৰ চলিছে 26,000 কিলোমিটাৰ গাড়ীখন মজা হৈ আছে মানে আৰু বেলেনো গাড়ীখন সঁচাকৈ বহুত ডিমাণ্ডত আছে বৰ্তমান মানে অসমত আৰু ভাল লাগে গাইখন আৰু আপোনালোকে যদি ভালকৈ চাবলৈ বিচাৰে তেতিয়াহ'লে ইয়ালৈ আহিব লাগিব আৰু এইকেইখন গাড়ীও বহুত ধুনীয়া হৈ আছে সুইফট ডিজায়াৰখন বহুত ধুনীয়া হৈ আছে এই সুইফট ডিজায়াৰখন আৰু এই i28 দুখনো বহুত ধুনীয়া হৈ আছে একদম টায়াৰ দিছেনে একদম নতুন টায়াৰ লাগি আছে এই ওচৰৰ পৰা দেখাইছোঁ আপোনালোক একদম নতুন টায়াৰ লাগি আছে আৰু গাড়ীখন সঁচাকৈ বহুত ধুনীয়া হৈ আছে সুইফট ডিজায়াৰখন i20খনো বহুত ধুনীয়া হৈ আছে আৰু বেলেনখনো ভাল হৈ আছে সঁচাকৈ কৈছোঁ আপোনালোকে আহি দেখিলে গম পাই যাব হেণ্ড গাইজ এবাৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এই ৱেগনাৰখন এই ৱেগনাৰখনৰ মডেলটো হৈছে 2011 চনৰ আৰু এখন যোৱাকালি আহিছে ইয়াত নতুনকৈ আহিছে চ' এখনৰ দাম হৈছে 2,65,000 আৰু নেগচিয়েবল হয় দাম দৰ হৈ যাব আৰু ফ্ৰণ্টৰ পৰা আপোনালোকক দেখাই দিছোঁ লুকছটো কণ্ডিশ্যন মানে সঁচাকৈ বহুত ধুনীয়া কণ্ডিশ্যন আছেগৈ এইখন আপোনালোকে আহি চেকআউট কৰি ল'ব পাৰিব আৰু ভিতৰটো লক কৰা আছে নি খোলা আছে ভিতৰটো দেখাই দিছোঁ আপোনালোকক পুরা সিট কভার নতুন হয়ে আছে আর ড্যাশবোর্ড পুরা ধুনিয়া গন্ধায় আছে মজা হয়ে আছে ডিস এখানে হয়ে যায় ওয়াগন এখন মজা হয়ে আছে কালি আছে যাকালি আর এফলে আছে এখন সুইফট সুইফটখন আজি আছে সুইফটখনের দাম আছে 6,40,000 টাকা এখনের দাম আর এখন যাকালি আজি আছে আর মডেলটো হয়েছে 2015 সন আর এফলে আগত কুইট এখন আছে কুইটখন দেখাবলে চেষ্টা করিম সো কুইটখন আছে আপনার রিসেন্টলি আছে কুইটখন আর এখনের মডেলটো হয়েছে 2018 সন আর 42,000 কিলোমিটার চলিছে গাড়িখন আৰু এখনৰ প্ৰাইচটো কৈছে 2,85,000 নেগচিয়েবল হয় আৰু আপোনালোকে দাম দৰ কৰি ল'ব পাৰিব আৰু টায়াৰ কণ্ডিশ্যনটো চাই লওক বহুত ধুনীয়া হৈ আছে গাড়ীখন আৰু কালাৰ অৰিজিনেল পেইণ্টত আছে গাড়ীখন গোটেই গাড়ীখিনি ইয়াত যিমানখিনি গাড়ী আছে চব অৰিজিনেল পেইণ্টতে আছে আৰু ভিতৰটো পূৰা মজা হৈ আছে আৰু গোটেই যিমান ইয়াত গাড়ী আছে চব মানে অৰিজিনেল পেইণ্টত আছে আৰু কোনো মানে পেইণ্ট কৰা গাড়ী নাই ইয়াত নাৰাখে তাহাঁতি সব মানে মজা গাড়ী পাব আৰু গাড়ীখন নিয়াৰ পিছত যদি কিবা প্ৰব্লেম হয় আপোনালোকৰ ছমাহ ৱাৰেণ্টি থাকিব আপোনালোকে ইঞ্জিন আৰু গিয়াৰবক্সৰ কিবা যদি প্ৰব্লেম হয় ইহঁৰ সব সকলো দায়িত্ব ডিলাৰটোৰ তাৰপিছত এইফালে আহিছোঁ অৰাখন আছে অৰাখনৰ বিষয়ে জানিম এই অৰাখন হৈছে 2021 চনৰ মানে লেটেষ্ট মডেল
আৰু এখনৰ প্ৰাইচটো কৈছে 6,20,000 টকা আৰু এখনৰ ৰানিং হৈছে 30,000 ফ্ৰণ্ট পাই দেখাইছোঁ গাড়ীখন একদম নতুন গাড়ী হয় অৰ্ডাৰ 2021 চনৰ নতুন গাড়ী 6,20,000 কৈছে দামটো নেগচিয়েবল হৈ যাব এণ্ড গাইজ যিখিনি নতুন কালেকশ্যন আহিছিলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু ইয়াতো আজি মানে ছানডে হয় ছানডে কাৰণে মানে ল'ৰাকেইজন নাই চ' যিমানখিনি পাৰোঁ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিলোঁ দামটো সুধি মেলি চব ডিটেইলছ লৈ পিনি এইখন গাড়ী কিমান কিলোমিটাৰ চলিছে সেইটো খালি দেখাব নোৱাৰিলোঁ ক'ব নোৱাৰিলোঁ আপোনালোকক মানে ল'ৰাকেইজন নাইতো গোটেই গাড়ীখিনিয়ে মই ভিডিঅ' বনাই থোৱা আছে যদি আপোনালোকে চাবলৈ বিচাৰে তেন্তে আই বাটনত আহি আছে ভিডিঅ'টো আপোনালোকে চেক আউট কৰিব পাৰিব আৰু আজি মানে অকল শ্বৰ্টকৈ ৰাখি থৈছোঁ যিখিনি নতুন কালেকশ্যন আছিলে চ' সেই কালেকশ্যনখিনিহে আপোনালোকক দেখালোঁ আজি ভিডিঅ'টোত চ' আজি ভিডিঅ'টো ইমানতে সামিছোঁ যদি ভাল পালে প্লিজ লাইক কৰোঁ চেনেলত যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলত ছাবস্ক্ৰাইব কৰি দিওঁ